So hey there, welcome to your own channel, the Kunal Bhuyan, and also welcome to the chapter 8 of our artificial intelligence free crash course. So basically এইটো chapter 8 ত আজি আমি পাই গলোহি। So তোমালোক যদি এনেকুৱা হয় যোন প্ৰথমবাৰ এই ভিডিঅ'টোত মানে মেল খাই দিলা তোমালোকে যেনতেন ঠিক আছে। So তোমালোকক মই কৈ দিওঁ যে মই artificial intelligence ওপৰত কমপ্লিট কোৰ্চ এটা বনাই আছো ঠিক আছে। So সেইটো মই chapter 1 পৰা লৈ পেলাই 7 লৈকে অলৰেডি ৰিলিজ কৰিলো লঞ্চ কৰিলো নিজৰ চেনেলৰ ওপৰত। So তোমালোকে প্লেলিষ্টত গৈ পেলাই সেইটো ভালকে চাই ল'বলৈ পাৰা ষ্টেপ বাই ষ্টেপ সিকুৱেন্সিয়েল ৱে। So এটা সৰু ইনিচিয়েটিভ লৈছো মই নিজৰ ফালৰ পৰা যে যিটো ৰিভলিউশ্যন আহি আছে ফিউচাৰত ৰাইট ইন দ্য আপকামিং ফিউচাৰ যিটো এআই ৰিভলিউশ্যন আহি আছে মই যেনেকে নতুন নতুন বস্তুবিলাক শিকি গৈ আছো নতুন টুলছ শিকি গৈ আছো চ' সেইবিলাক বস্তু মানে তোমালোকক মই শিকাই গৈ আছো ঠিক আছে চ' ফৰ শ্বৰ বহুত বেছি বেনিফিচিয়েল এটা কোৰ্চ হয় গোটেইটো চ' তোমালোকে ষ্টেপ বাই ষ্টেপ মানে চাই আহিবলৈ পাৰা তাৰপিছত তোমালোকে এইটো চেপ্টাৰলৈ আহিবলৈ পাৰা ঠিক আছে এণ্ড যোনে অলৰেডি মানে গোটেইখিনি বস্তু চালে চ' তোমালোকক মই ক'বলৈ বিচাৰো আজি চেপ্টাৰটো তোমালোকে দেখিবলৈ পাৰা আমি শিকিবলৈ গৈ আছো হাউ টু ৰাইট ব্লগছ articles and design content for social media just in one single place ঠিক আছে and that too for absolutely free ঠিক আছে তোমালোকে জানা যে ব্লগছ লিখিবলৈ আৰ্টিকেলছ লিখিবলৈ কণ্টেণ্ট ডিজাইন কৰিবলৈ স্ক্ৰিপ্ট বনাবলৈ কিমান বেছি মানে এটা এফৰ্টৰ কাম হয় ৰাইট কিন্তু সেইটো যদি ভালকৈ তোমালোকে কৰিবলৈ পাৰা দেন ফৰ শ্বৰ মানে তোমালোকে ধৰা ভাল মানে এমাউণ্টটো মানে পাৰ মান্থ আৰ্ণ কৰিবলৈ পাৰা ঠিক আছে ব্লগছৰ থ্ৰুদি হওক আৰ্টিকেলছৰ থ্ৰুদি হওক সেইবিলাক মানে মনিটাইজ কৰিবলৈ পাৰা সেইবিলাক বস্তু ৰাইট চ' সেইবিলাক কেনেকৈ কি ক'ত কৰিবলৈ লাগে আজি আমি এটা ছিংগল প্লেচতে তোমালোকে কৰিবলৈ পাৰিবা সেইটো বস্তু চ' কেনেকৈ কি ক'ত কৰিবলৈ পাৰা আমি আজি এই ভিডিঅ'টো চাবলৈ গৈ আছো আৰু ফ্ৰী টুল দেখা মই তোমালোকক যে কেনেকৈ তোমালোকে কৰিবলৈ পাৰা ঠিক আছে আৰু পেডো আছে অৱশ্যে তোমালোক পেডৰ কাৰণেও যাবলৈ পাৰা কাৰণ কি ৱৰ্ডি হয় যিবিলাক মানে এআই টুলছ মই কৈ আছো সেইবিলাক মানে যদি তোমালোকে এমাউণ্টবিলাক ইনভেষ্ট কৰা সেইবিলাক মানে ৱৰ্ডি হয় ঠিক আছে এনেকুৱা নহয় যে তোমালোক পইচা বৰবাদ গুচি যাব তোমালোকে ইউজ কৰিলে ফৰ শ্বৰ মানে এইটো মানে বহুত মানি কনজিউমিং বস্তু হয় ঠিক আছে মানি ৱৰ্ডি হয় মানে ঠিক আছে চ' তোমালোকৰ টুলটো মই বেছি এনেকুৱাকৈ দেখাই দিওঁ Yeah, so the tool is simplified.ai ঠিক আছে যেনেকৈ নামতে তুমি চাবলৈ পাৰা simplified so বস্তুবিলাক চব চিম্পল কৰি দিয়া এটা জেগাতে so simplified.ai নাম দিয়া হৈছে এইকাৰণে ঠিক আছে চ' এইটোৱে টুল হয় য'ত মানে মই যিখিনি বস্তু ক'লো চব মানে এটা ছিংগল প্লেচত মানে তোমালোকে সেইবিলাক বস্তু কৰিব পাৰা ঠিক আছে কেনেকৈ কৰিব পাৰা মই এতিয়া তোমালোকক দেখাইছোঁ লেটছ ডাইভ ইনটু ইট ঠিক আছে চ' তুমি খালি চিম্পলি গুগলত গ'লেই হ'ল গুগলত গৈ পেলাই খালি simplified.ai এইটো simplified স্পেলিং হয় এইটো মাৰি দিবা চাইন ইন কৰি ল'বা নিজৰ গুগল একাউণ্ট দি বা ইমেইল এড্ৰেছ দি চ' এই ইণ্টাৰফেচটো তোমাৰ ফোন মানে খোল খাই যাব ঠিক আছে চ' ইয়াত তোমালোকে চাবলৈ পাৰা ক্ৰিয়েট এআই টেমপ্লেটছ ব্লগ উইজাৰ্ড ঠিক আছে ব্লগ উইজাৰ্ডটো নতুন হয় ৰাইট ফুল ব্লগ ইন জাষ্ট 2 মিনিটছ 2 মিনিটতে মানে ফুল ব্লগ এটা তোমালোকক লিখিবলৈ পায় তোমালোকে খালি টপিকটো তাত দিবলৈ লাগে আৰু গোটেই মানে ব্লগটো তোমালোকৰ সন্মুখত থাকিব ঠিক আছে বাকী নিউ ডকুমেণ্ট তোমালোকে চাবলৈ পাৰা চ' এআই টেমপ্লেটছত যদি মই যাওঁ ইয়াত তোমালোকক দেখাবলৈ যাওঁ বিভিন্ন টাইপৰ মানে ইয়াত এআই টেমপ্লেটছ আছে ঠিক আছে তোমালোকে মানে যি কৰিবলৈ বিচাৰা ব্লগ ছেকশ্যন কমপ্লিটাৰ আছে এআই মিম জেনেৰেটাৰ আছে মিম বনাই দিব তোমালোকৰ জেগাতে ঠিক আছে চ' এনেকুৱা বস্তু আছে ADA ফুল ফৰ্ম আছে ফ্ৰেমৱৰ্ক আছে এমেজন প্ৰডাক্ট টাইটেল মানে এমেজনৰ যদি প্ৰডাক্ট তোমালোকে চেল কৰা তেতিয়াহ'লে সেইটো প্ৰডাক্ট টাইটেলটো তোমালোকক বনাই দিব ঠিক আছে কি নাই মানে ইয়াত তোমালোকে চাবলৈ পাৰা ঠিক আছে চ' কনফাৰ্মেশ্যন ইমেইল আছে এছে ৰাইটাৰ আছে ইমেইল ছাবজেক্ট আছে কণ্টেণ্ট ৰিৰাইটাৰ আছে ঠিক আছে চ' তোমালোকৰ ইয়াত ই কমাৰ্চৰ কাৰণে আছে এডছৰ কাৰণে যদি তোমালোকে এডভাৰটাইজমেণ্ট ৰান কৰিব বিচাৰা তেতিয়াহ'লে এডভাৰটাইজমেণ্টৰ কাৰণে এইবিলাক আছে ফেচবুক হেডলাইন কেনেকৈ লিখিব লাগে প্ৰাইমেৰী টেক্সট কেনেকৈ লিখিব লাগে গুগল এডছৰ কাৰণে লিংকডিন এডছৰ কাৰণে চব আছে মানে ইয়াত ঠিক আছে চ' তোমালোকে চাবলৈ পাৰা ছ'চিয়েল মিডিয়াত যদি মই ক্লিক কৰি দিওঁ ছ'চিয়েল মিডিয়াত তোমালোকে চাবলৈ পাৰা ফটো কেপশ্যনছ হৈ গ'ল লিংকডিন প্ৰফাইল হ'ল লিংকডিন ইনভিটেশ্যন হৈ গ'ল ইউটিউব ভিডিঅ' ইণ্ট্ৰ' হৈ গ'ল ঠিক আছে ইউটিউব ভিডিঅ' আইডিয়াছ হৈ গ'ল ঠিক আছে চব মানে ইয়াত আছে এইটো ইউটিউব শ্বৰ্ট স্ক্ৰিপ্ট হৈ গ'ল ঠিক আছে এইটোত যদি মই ক্লিক কৰোঁ মই নাজানো ফৰ চিয়'ৰ মানে ধৰা আহে বা নাহে কাৰণ কি তোমালোকে চাবলৈ পাৰা ইউ অনলি হেভ 0% এআই ক্ৰেডিট ৰিমেইনিং ঠিক আছে মই কালি মানে এই টুলটো ডিছকভাৰ কৰিছিলোঁ কালি মানে মই ইমান ভাল পালোঁ এই টুলটো চ' মই মানে ইমান ইউজ কৰিলোঁ মোৰ যোনটো ফ্ৰী কোটা হয় সেইটো মানে চেজ কৰি পেলালে এইটো মাহৰ কাৰণে মই চেজ কৰি পেলালোঁ নেক্সট মাহত মানে মই আকৌ মানে পাই যাম ঠিক আছে চ' ইয়াত তোমালোকে খালি ভিডিঅ' টাইটেলটো দিলেই হ'ল এডভান্স অপশ্যন ইয়াত আছে ঠিক আছে এডভান্স অপশ্যন তোমালোকে ইয়াত খালি কেইটা ৰিজাল্ট লাগে US ইংলিছ ক্ৰিয়েটিভিটি লেভেল অৰিজিনেল হয় তোমাৰ ঠিক আছে ইয়াত জেনেৰেট কৰি দিলে হ'ল ইউটিউব স্ক্ৰিপ্ট এটা তোমালোকৰ সন্মুখত মানে ধুনীয়াকৈ বনাই দিব ঠিক আছে ইয়াত খালি তোমালোকে টাইটেলটো দিলে হ'ল ঠিক আছে যি বিচাৰা মানে চব আছে ইয়াত ঠিক আছে তোমালোকৰ মতে মানে খালি তোমালোকে চাবলৈ লাগে যে কি মানে তোমালোকে বিচাৰা ঠিক আছে ইমেইল লাগে তোমালোকৰ ইমেইল কেনেকৈ লিখিব লাগে কেঞ্চেলেশ্যন ইমেইল কেনেকৈ দিব লাগে কংগ্ৰেচুলেটৰী ইমেইল কেনেকৈ দিব লাগে ঠিক আছে তোমালোকৰ মানে একো চিন্তাই নাই মানে এতিয়া ঠিক আছে কলেজৰ যদি PPT-CPTও আছে তেতিয়াহ'লে তোমালোকে কৰিব পাৰিবা বাই দ্য ৱে PPT কাৰণেও এটা এআই টুল আছে যোনটো মই অৱশ্যে তোমালোকক ক'ম সেইটো আগৰ ভিডিঅ'বিলাক ঠিক আছে
চ' এইটো তোমালোকে চাবলৈ পাৰা বহুত কিবা কি আছে মানে বহুত কিবা কি আছে কাষ্টমাৰ ছাপৰ্ট মানে এইবিলাক কেনেকৈ কি ক'ত কৰিলে কাষ্টমাৰ ৰিটায়াৰ কণ্টেণ্ট ৰিৰাইটাৰ এক্সপ্লেইন এ কনচেপ্ট টু মাই 3 year old ঠিক আছে মানে 3 বছৰীয়া ল'ৰা এটাক মানে ল'ৰা ছোৱালীক কেনেকৈ মানে কথাবিলাক বুজাবলৈ লাগে চব বস্তু মানে ইয়াত দিয়া হৈ আছে ঠিক আছে চ' তোমালোকে যি কৰা মানে তাকে কৰিলে লাগিব মই আই উইচ মই তোমালোকক দেখাই দিবলৈ পাৰিলোঁ হয় লাইভ কিন্তু 0% মোক ক্ৰেডিট আছে সেইকাৰণে মই দেখাবলৈ নোৱাৰিম চ' তোমালোকে ফৰ চিয়'ৰ টুলটো ইউজ কৰিবা ইয়াত তোমালোকে ডকুমেণ্টছ যি য'ত আছে মানে তোমালোকে যি য'ত কৰা চব ইয়াত থাকিব ঠিক আছে ইয়াত টেমপ্লেটছবিলাক মই দেখালোঁ অলৰেডি তোমালোকক ঠিক আছে ব্লগ উইজাৰটো ফৰ চিয়'ৰ ইউজ কৰিবা কাৰণ কি ব্লগতো তোমালোকে মনিটাইজেশ্যন কৰিবলৈ পাৰা ৰাইট চ' ব্লগত থ্ৰুদি তোমালোকে পইচা পাতি ঘটিবলৈ পাৰা চ' সেইবিলাকতো অলৰেডি তোমালোকে বেলেগ মানে ইউটিউবাৰ্ছক চাবলৈ পাৰা যোনে ব্লগৰ ওপৰত মানে অলৰেডি মানে বহুত ভাল ভাল কণ্টেণ্ট বনায় চ' তেওঁলোকৰ ভিডিঅ'বিলাক চাই পেলাই তোমালোকে ইয়াত থ্ৰুদি আহি পেলাই মানে ব্লগ উইজাৰ্টৰ থ্ৰুদি তোমালোকে ব্লগ বনাই পেলাই মনিটাইজ কৰিব পাৰা কণ্টেণ্টবিলাক ঠিক আছে চ' মই এটা চেনেল ৰিকমেণ্ড কৰিম ডেট ইজ সতীশ কে ভিডিঅ'জ চ' তোমালোকে সেইটো চাবলৈ পাৰা সতীশ নামৰ মানে খুচুৰা নামৰ এজন ইউটিউবাৰ আছে চ' তেওঁ মানে ব্লগৰ কথা মানে বহুত মানে দি দিয়ে তেওঁ নিজে এজন ব্লগাৰ হয় ইউটিউবাৰ হয় চ' ব্লগছ মানে ব্লগৰ থ্ৰুদিয়ে মানে তেওঁ ইমানখিনি কৰিবলৈ পাৰিছে চ' ব্লগছ কেনেকৈ কি ক'ত কৰিবলৈ লাগে চব মানে তেওঁৰ নলেজ আছে চ' তোমালোকে ইউটিউব চেনেলটো গ্ৰ'থ কৰি পেলাই সেইটো থ্ৰুদি মানে এটা আৰ্নিং চ'ৰ্চ তোমালোক বনাবলৈ পাৰা ঠিক আছে চ' এইটো আছিল ফৰ এটা ভিডিঅ' আই হোপ যে তোমালোকে বহুত বেছি ভেলু পালা চাগে তোমালোকে শিকিবলৈ পালা চাগে ঠিক আছে চ' এতিয়া নেক্সট ভিডিঅ'টো মই তোমালোক দেখাই দিওঁ যে নেক্সট মই তোমালোক কি শিকাবলৈ গৈ আছোঁ অ'কে চ' নেক্সট তোমালোকৰ চেপ্টাৰ 9ত আমি শিকিম অল্টাৰনেটিভছ অফ মিড জাৰ্ণি পেড এ আই টুল ঠিক আছে চেপ্টাৰ 9ত আমি শিকিবলৈ গৈ আছোঁ অল্টাৰনেটিভছ অফ মিড জাৰ্ণি পেড এ আই টুলছ মানে মিড জাৰ্ণি তোমালোকক এটা মই এপ্লিকেশ্যন মানে ধৰা এ আই টুলৰ কথা কৈছিলোঁ ৰাইট চ' সেইটোত মানে কেনেকৈ এইটো পেড আছিলে মই তোমালোকক কৈ দিছিলোঁ তেতিয়া যে এইটো পেড টুল হয় কিন্তু এইটোৰ অল্টাৰনেটিভ টুল বহুত কিছুমান আছে যোনে ছেইম মানে কাম কৰে কিন্তু ফ্ৰী অফ কষ্ট ঠিক আছে চ' সেইটো আমি জানিম নেক্সট চেপ্টাৰ চ' টিল দ্য টাইম তোমালোক যদি প্ৰথমবাৰ আহিছে চেনেলটো দেন ডু হিট দ্য ছাবস্ক্ৰাইব বাটন শ্বেয়াৰ কৰি দিয়া কৰ্চটো এনেকুৱা মানুহজনৰ লগত যাক তুমি বিচাৰা গ্ৰ' কৰাটো নিজৰ লগতে আই উইল সি ইন দ্য নেক্সট ভিডিঅ' টিল দ্য টাইম লেটছ গ্ৰ' awesomely